কি হৈছিলে গুটেই ঘটনাটো কেনে ধৰণে কি হৈছিলে মই ঘটনাটো মিছিলা পতাতে আছিল গোমে পোৱা নাছিল কালি 4টা বজাত গম পালো আজি আহি পাইছো কি কব বিচাৰিব কি কেতিয়া আপুনি কথা পাতিলে লাষ্ট আপোনাক কিবা জনাইছিলে নেকি মোক তেনেকৈ একো জনোৱা নাছিলে মোক এতিয়া ন্যায় লাগে এই মাকৰ উদা বুকুটো সরকারে যদি ন্যায় বিচারে তেতিয়া মই শান্তি পাম আৰু মোৰ লড়াটো শান্তি পাম এতিয়ালৈকে মালিকে পাতিছে আৰু মানুহজন আহিছে ডাঙৰ লড়াটো আহিছে সিহঁতে পাতি আছে মোৰ অৱস্থা এনে পাতিব পৰা ঋতুপৰ্ণৰ লাষ্টৰ 3 নম্বৰ আছিলে মোৰ ল'ৰা 3টা সি 3 নম্বৰ আছিলে তাৰপিছত ডাঙৰটো ল'ৰা আহিছে সৰুটো ঘৰতে আছে গুৱাহাটীলৈ কেতিয়া আহিছিলে ঋতুপৰ্ণ ঋতুপৰ্ণ আজি 5 বছৰ হ'ল 5 বছৰ হ'ল হয় সি বিজনেছ কৰি আছোঁ বুলি কৈছিলে আৰু উবেৰ ভাড়া মাৰিছোঁ বুলি কৈছিলে আৰু উবেৰ এখন লৈছোঁ স্কুটি এখন লৈছোঁ সেইবোৰ জনাই আছিলে ইয়াতে ইয়াতে মই সংস্থাপন কৰিম বিজনেছ কৰিম বুলি মোক জনাই দিছিলে মোক ন্যায় লাগে চৰকাৰে ন্যায় দিব পাৰে নোৱাৰে সেইটো চৰকাৰৰ কথা কিন্তু মোক ন্যায় লাগিব যোন হত্যাকাৰী সিহঁতক ফাঁচি দিবই লাগিব কালি মই 4টা বজাত মোৰ ট্ৰেইনিং এটা আছিলে ধেমাজিত আছিলোঁ 4টা বজাত আহি পালোঁ গড়ৰ মানুহ কালি মই মোবাইলটো নানিলোঁ ট্ৰেইনিঙলৈ তাৰপিছত গড়ৰ মানুহে 3টা বজাতে গম পাইছিলে বোলে